আমি আজি জিঅ'জেব্রাত পৰীক্ষা কৰি চাম যে ত্ৰিভুজৰ তিনিওটা কোণৰ সমষ্টি দুই সমকোণ বা 180 ডিগ্ৰী। এ বি চি তিনিটা বিন্দু আৰু এই তিনিটা বিন্দু সংযোগকাৰী এ বি চি বাহিৰে এইটো এটা ত্ৰিভুজ। বি এ চি কোণৰ পৰিমাণ 74.95 ডিগ্ৰী, এ চি বি কোণৰ পৰিমাণ 39.92 ডিগ্ৰী আৰু চি বি এ কোণৰ পৰিমাণ 65.13 ডিগ্ৰী। এতিয়া আমি কোণমাপক যন্ত্ৰৰে পৰীক্ষা কৰি চাইছোঁ কোনকেইটাৰ পৰিমাণ শুদ্ধ হৈ আছে নে নাই। এয়া আমি পৰীক্ষা কৰি চাইছোঁ আৰু দেখা গৈছে যে কোণমাপক যন্ত্ৰয়ো আমাক শুদ্ধ পৰিমাণেই দেখুৱাইছে, অৰ্থাৎ ত্ৰিভুজৰ যিকেইটা কোণ পৰিমাণ আমি পাইছিলোঁ সেইকেইটা কোণমাপক যন্ত্ৰৰ লগত মিলি গৈছে। এতিয়া আমি দেখিলোঁ যে এই গোটেইকেইটা কোণৰ যি যোগফল সেইটো হৈছে 180 ডিগ্ৰী। এতিয়া আমি ত্ৰিভুজটোৰ যিকোনো এটা বিন্দুৰ পৰা ধৰি যদি ত্ৰিভুজটো লৰচৰ কৰি চাওঁ আমি দেখা পাম যে ত্ৰিভুজৰ কোণকেইটাৰ পৰিমাণ সলনি হৈ আছে, কিন্তু সিহঁতৰ যোগফালৰ যিটো পৰিমাণ সেইটো কিন্তু একে আছে, অৰ্থাৎ 180 ডিগ্ৰী। গতিকে আমি পৰীক্ষা কৰি চালোঁ যে ত্ৰিভুজৰ তিনিওটা কোণৰ পৰিমাণ দুই সমকোণ বা 180 ডিগ্ৰী।